नमस्कार पोशाक यूट्यूब चेनेल स्वागत जानाइछो। आज आपनालोकर बाबे लय हिछो आमी डाइनुनी मेखला चादर सरस्वती पूजा स्पेशल अफार दिया हैछे। एखन चादर देखा आइछो, कापुरजोर गुटेटु रेडी करा आछे। एखन चादर साबो, एतु चादर पारी लगुआ आछे। एखन चादर हय अकल गुनार काम करा आछे एते, आरो एखन मेखला आहिबो। मेखलाखन चाइ लबो, एतु मेखला हय, एतु मेखला आहिबो आपनार। और मेखला खन देखिसे ना, फुल लाइनिंग लगवा आछे। एतु लाइनिंग टू लगवा आछे, आर एतु आपनार ब्लाउजर पीस थाकिबो। एजोर एजोर देखालो, आर एजोर देखाइ दिसु। एजोर साबो पारे, एखन साक एखन चादर आछे, वाइट गुना आर खुटा फुलेरे काम करा आछे एते। एखन चादर हय, चादर काम टू साबो। एकेटा चादर साइड पारी लगवा आछे एतु, आर मेखला खन फुल लाइनिंग लगवा आछे। एखन मेखला आहिबो, एतु साक एखन मेखला हय, आर एतु मेखलात लाइनिंग लगवा आछे। आरो एतु ब्लाउजर पीस थाकिबो, ब्लाउजत आपनार पारी आहिबो। एतु एजोर एजोर देखालो, एबुर आपनालके 3000 पाबो। सरस्वती पूजा स्पेशल अफार दिया हैछे। एजोर साबो पारे, एजोर पिंकत आछे, गाट खोरु खोरु बुटा आछे। एतु पारी हय, एकिटा पारी लगुआ आछे। एखन चादर देखाइछो, आरो एतु मेखला आहिबो। मेखलार कामटो साबो, एखन मेखला हय, एतु मेखला आहिबो। आरो मेखलाखनत फुल लाइनिंग लगुआ आछे। एखन मेखला हय, आरो एतु ब्लाउजर पीस हय। ब्लाउजर पीस तो फुल हेवी थाकिबो, एतु ब्लाउज पीस आहिबो। एजोर एजोर देखालो, जेहेतु आमार होलसेल हय, आपुनि एजोर कापुर ललेओ होलसेल प्राइजते पाबो। एजोर देखाइ दिसु, एखन चादर हय। एखन सब एखन चादर गुटेटु रेडी करा आछे, वाइट गुना आरो खुटा फुलेरे काम करा आछे। एखन मेखला आहिबो, मेखलार कामटो साबो। एखन मेखला आहिबो, मेखलार कामटो आथुर उपरले थाकिबो। देखिसेने, एतु आथुर उपरले थाकिबो। आरो एतु फुल लाइनिंग लगुआ आछे मेखलाखन। एजोर देखालो, आरो ब्लाउजर पीसटो आपनार हेवी आहिबो। गुटेटु काम थाकिबो, एतु ब्लाउजर पीस आहिबो, फुल बडीर काम आहिबो। एजोर देखालो ब्लूत, एबार देखाइ दिसु रेडত। गुनार काम करा आछे, एतु साबो। एखन चादर देखाइ आछो, एखन सब एखन चादर आहिबो। एतु चादर पारी लगुआ आछे, आरो एखन मेखला हय। मेखलार कामटो साबो, एखन मेखला आहिबो। आरो मेखलाखनत फुल लाइनिंग लगुआ आछे, आरो ब्लाउजर आपनार पारी थाकिबो, एतु ब्लाउजर पीस आहिबो। आरो कापुरजोर साइ केने जदि ভাল পাইছে তো স্ক্রিনত আমাৰ WhatsApp নম্বৰটো আছে, তো স্ক্রিনশট লৈ কেনে আপুনি WhatsApp লৈ পঠাই দিব পাৰিব। এজোৰ এজোৰ দেখাই দিছো, এজোৰ চাব। এখন চাদৰ হয়, এখন চাদৰ হয়, চাদৰৰ পাৰি লগোৱা আছে। এখন চাব, আৰু এটো আপোনাৰ মেখেলা আহিব। মেখেলাৰ কামটো চাব, আঠুৰ ওপৰলৈ থাকে। এখন মেখেলা হয়, আৰু মেখেলাখনত ফুল লাইনিং লগোৱা আছে। দেখিছেনে, ফুল ৰেডি কৰা আছে। আৰু এটো ব্লাউজৰ পিস আহিব। ব্লাউজত আপোনাৰ ফুল হেভি কাম আছে। এটো ব্লাউজৰ পিস আহিব, এজোৰ এজোৰ দেখাই দিলোঁ। এটো চাব, এটো গুণাত আৰু ৰেডেৰে মিনা কৰিছে। এখন চাদৰ হয়, চাদৰৰ পাৰিখন লগোৱা আছে। আৰু মেখেলাখনত আপোনাৰ চাব, মেখেলাৰ কামটো চাব। এখন মেখেলা হয়, আৰু এটো মেখেলাৰ লাইনিং লগোৱা আছে। ফুল ৰেডি কৰা আছে কাপোৰযোৰ। আৰু এটো ব্লাউজৰ পিস আহিব, ব্লাউজত পাৰি থাকিব। এজোৰ এজোৰ দেখালো, এজোৰ চাব পাৰে। এজোৰ এজোৰ দেখাব লৈছে, য়েল্লত আছে। এজোৰ চাব, এখন চাদৰ হয়, এতে অকল সূতা ফুলেৰে কাম কৰা আছে। এখন চাদৰ চাওক, এখন চাদৰ আহিব। আৰু মেখেলাখন দেখাই দিছোঁ, মেখেলাখনৰ কামটো চাব। এখন মেখেলা আহিব, মেখেলাখনত ফুল লাইনিং লগোৱা আছে। এখন মেখেলা হয়, এইটো লাইনিংটো লগোৱা আছে। আৰু ইয়াৰে চাদৰৰ পাৰি এইকেইটা আহিব, আৰু ব্লাউজত আপোনাৰ পাৰি থাকিব। ইয়াৰে পাৰিটো লগোৱা হোৱা নাই যিহেতু ব্লাউজ পিচটো চিম্পল, তো পাৰি দি কিনে আপোনালোকে ব্লাউজত ডিজাইন দি কিনে চিলাব পাৰিব। এজোৰ এজোৰ দেখালোঁ, এইটো দেখাই দিছোঁ, মেহেন্দি গ্ৰীণত আছে। এখন চাদৰ হয়, এইটো চাওক, এখন চাদৰ আহিব, পাৰি লগোৱা আছে, গুণা আৰু সূতা ফুলেৰে কাম কৰা আছে। এইটো চাওক, এখন মেখেলা আহিব, মেখেলাৰ কামটো দেখিছেনে ওপৰলৈ আছে। এখন মেখেলা আহিব, আৰু ইয়াৰে ফুল লাইনিং লগোৱা আছে মেখেলাত। ব্লাউজটো আপোনাৰ হেভি থাকিব, গোটেই কাম থাকিব। এইটো ব্লাউজৰ পিচ আহিব, এইটো চাওক, এইবোৰ 3000 পাব। এইযোৰ এইযোৰ দেখাই দিছোঁ ৰেডত, হোৱাইট গুণাৰ কাম কৰা আছে আৰু সূতা ফুলেৰে কাম কৰিছে। এখন চাদৰ হয়, এখন চাওক, এখন চাদৰ আহিব, চাদৰ পাৰি লগোৱা আছে। আৰু এখন মেখেলা হ'ব, মেখেলাৰ কামটো চাব।
এইখন মেখেলা আর মেখেলাখনত ফুল লাইনিং লগোৱা আছে এটো ব্লাউজৰ পিস আহিব ব্লাউজত আপনার অকল হোয়াইট গুনারে কাম কৰিছে এটো ব্লাউজৰ পিস হয় এইযোৰ দেখালো আর যদি আপনাদের আমার ভিডিওটো চাই ভাল পাইছে তো লাইক আর শেয়ার করব লগতে সাবস্ক্রাইব করবলে না পাহৰিব এইযোৰ দেখাই দিছো এটো ব্লুট আছে ইয়াৰ ডিজাইনটো খুবেই ধুনিয়া এখন সব এখন সাদৰ হয় সাদৰৰ পাৰি লগোৱা আছে আৰু এটো মেখেলা আহিব মেখেলাৰ কামটো সব এখন মেখেলা আহিব মেখেলাটো সব আৰু ইয়াৰ মেখেলাত ফুল লাইনিং লগোৱা আছে এবোৰ আপোনালোকে অকল 3000ত পাব এটো ব্লাউজৰ পিস আছে ব্লাউজটো অকল গুনারে কাম কৰা আছে এটো ব্লাউজৰ পিস তো ভিডিওটো চাই কেনেকুৱা লাগিছে কমেন্টত জনাব আৰু আপোনালোকৰ বাবে সদা সদা আমি নতুন ভিডিও আনি থাকিম ধন্যবাদ।